অলপ অলপ সঁচা, নহলে এওঁ মোৰ কোনো কথা গুৰুত্বই নিদিয়ে, আহিম নাহিমকৈ মোক নচুৱাই আছে। আৰে এই থাৰ্ড ক্লাছ বাজে কোনো ক্লাছ নোহোৱা এই আইডিয়াটো আপোনাৰ মাথাত কোনে সোমাই দিলে? মিছা কথা নকওঁ, হয়কিয়ানী আৰু নাথে। মই তাক ডাইৰেক্টলি কৈ দিছো, নিজে পছন্দ কৰ, মই বিয়া পাতি দিম, বাছ খেল খতম, পইচা হজম। এ নাই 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 দেই, তাক দিব নোৱাৰি। হেৰা, 300 টকা? 300 টকা মোৰ পকেটত নাই নহয় ইমান পইচা। হয় নেকি? ঐ এনেকৈ ক'লে নহ'ব নহয়, এই ফাইলটোৰ নামত আপুনি লোকক 5-6 হাজাৰ দি ফুৰিছে আৰু মোক 200 টকা দি পাল মাৰিব খুজিছে। মা, গুড মৰ্ণিং। চাহ বনাইছা ন? দিয়া চাহ কাপ দিয়া। অ, তই কেলৈ আহিলি? মই তোক ৰুমত দি থৈ আহিলোহেঁতেন নহয়। তুমি কিয় কষ্ট কৰি যাব লাগে? মই নিজে খাম, ইয়াতে খাম। তোৰহে আপত্তি ৰুমত চাহ নিদিলে? বাদ দিয়া আৰু সেইবোৰ। ৰ'বা, মই তোমাক কাপ দুটা আনি দিছোঁ। এ নেলাগে অ, একাপ চাহ বাকুতে দুটা মানুহ নালাগে নহয়, মই অকলে পাৰিম। অ মা, এটা কথা নহয়, এই দেউতা উঠিলে নাই বাৰু? জানো, মই উঠি আহোঁতে উঠিবলৈ লৈছিলে, এতিয়া উঠিলে নাই গম নাপাওঁ। কি হ'ল? নাই অ, বহুত বেয়া লাগিছে। তুমি যে কামবোৰ কৰোঁতে কিমান যে কষ্ট পোৱা নহয়, সেইটো আৰু ক'ব লাগেনে? মাইকী মানুহৰ জনম লৈছোঁ যেতিয়া কষ্ট কৰিবই লাগিব। কোনে মুখৰ আগত বহি খুৱাব? সকলোৱে মুখৰ আগত নাপালে অত্যাচাৰহে কৰে। এতিয়া চাহ, চাহৰ পিছত আকৌ ভাত, সেইবোৰ আছেই, আকৌ বাপেৰলৈ ৰান্ধিবলৈ আছেই অথম। তুমি ভাত ৰান্ধিব নালাগে, মই ৰান্ধিম। তই ৰান্ধিবি? তোৰ অফিচ? সেই বাদ দিয়া, সেইবোৰ হ'ব নহয়, এ চাহ পিছত খাম দেই, কিমান কষ্ট কৰি থাকিবা আমাৰ কাৰণে। ক'ত আছে চাউল তাউল? হা চাউল, অ ইয়াত আছে। হেৰি নহয় এইখিনিহে, অ মা এইখিনি ধুই মই পটাপট পাতি দিওঁ, বুজিছা? তুমি যোৱা। তোৰ কি হৈছে হয়নে কচোন, তোৰ গাটো বেয়া নেকি? চাওঁ চাওঁ চাওঁ, নাই ধৰ, জ্বৰ চৰটো নাই হোৱা? তই মূৰত ক'ৰবাত দুখ পালি নেকি, নে ৰাতি শুওঁতে ভূত পাত দেখিলি? কেলৈ এনেকুৱা কথাবোৰ কোৱা? তোমাক অলপ সহায়ৰ হাত আগবঢ়াব খুজিছোঁ। নহয় নহয়, মানে যিটো ল'ৰাক বিচনাতে চাহ লাগে, ৰুমতে পানী লাগে বুলি মোক অৰ্ডাৰ দিয়ে, সেই ল'ৰাটোৱে আজি সহায়ৰ হাত আগবঢ়াব পৰা হ'ল যে, কথাটো কি? নাই, কোনে কিডাল কথা থাকিব? আচ্ছা, এই ছোৱালীজনীৰ ঘৰ ক'ত আছিল? এলেংমৰা ন? কোন ছোৱালী? ক'ৰ ছোৱালী? মই ক'ব নোৱাৰো দেই এইবোৰ কথা। একেলে মোৰ তাত যে ফটো এখন আছে যে, এই দেউতাকক লগ পাইছোঁ, ভাল মানুহজন দেই, ককাইটোকো লগ পাইছোঁ, কথা পাতিছোঁ, ভাল মানুহ। নালাগে অ, একেবাৰে ঘকুত গাঁৱৰ, দেউতাইটো নালাগে বুলিয়েই ক'লে, ন বুলি কৈয়ে দিলে ইতিমধ্যে। নালাগে দে, তেনেকুৱা ছোৱালী বিয়া কৰা অশান্তিহে হ'ব, টাউনীয়া এজনী আনিবি। নহয় মানে এতিয়া ছোৱালীজনী বেছ ধুনীয়া লাগিছে, মানে গাঁৱলীয়া নিচিনা লগা নাই। এতিয়া উপায় নাই নহয়, দেউতাই ফোন কৰি না বুলি কৈ দিলে, ছোৱালীজনী বৰ ধুনীয়া, বহুত ল'ৰা আহি আছে, কাৰোবাৰ লগত ইতিমধ্যে ফাইনেল হৈয়ে গ'ল চাগে। তই পিছত এটা কাম কৰ, তই টাউনীয়া চাবি অলপমান, নহ'লে নগাঁও, যোৰহাট, ডিব্ৰুগড়, তেজপুৰ টাউনৰ ছোৱালী এজনীকে চাবি, আৰু মই দুদিনমানৰ কাৰণে মাজনী তাৰ পৰা আহোঁগৈ নেকি। মা একচুৱেলি তুমি কথাটো বুজা নাই, মানে মই বুজিবলৈ একো নাই, কি আছে বুজিবলৈ? তই চাহ খা, মই ভাত আনিবলৈ আছে, চাওঁ চাওঁ। আচ্ছা মা, এবাৰ দেউতাক এনে এটা ফোন কৰি কথা পাতিবলৈ ক'বাচোন বাপেকৰ লগত, মই যাতে এবাৰ মুখামুখি হৈ চাওঁ। কি ক'ব লগা আছে বাপেৰক তই নিজে ক'বি, বুজিছনে? মই বাপেৰক কোনো কথাই ক'ব নোৱাৰোঁ, বিশেষকৈ তোৰ বিয়াৰ ক্ষেত্ৰত, বাপেৰ একদম জুই হৈ আছে। অঁ, আৰু তই চাহ কাপ নাখাওঁ নেকি? নাখাওঁ যদি মই বাপেৰক দি থৈ আহোঁ, চাওঁ চাওঁ, গুচ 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 গুচ। কচি কচি নিজৰ গালতে 2-4 লগা দিবলৈ মন গৈছে, কি মানুহ, ভাল ছোৱালী এজনী মোৰ হাতৰ পৰা খাই গ'ল, ননচেন্স, চালা ষ্টুপিড, নালায়ক, নাকাম্মা, ধৰ্তিকা বস বুলি এনেই দেউতাই নকয়তো, কি কৰোঁ এতিয়া? অ মা, মা উঠিলে কাকতি? আহক আহক, বহকি আহক। পুৱাই পুৱাই ঠাণ্ডা ঠাণ্ডা ভাৱ এটা হৈছে, পূজা পালেহিয়ে নহয়। এৰা, পূজা পালেহিয়ে, এই পেপাৰত কোম্পানীবিলাকে এড দিওঁতে গম পাইছোঁ আৰু। বাইদেউ, আপোনাৰ কামবিলাক হৈছে নাই? অঁ, কামবোৰ হৈছেগৈ, অলপ টেনশ্যন ফ্ৰী হৈছোঁ, নিপনে কথাবোৰ ক'বলৈ মানাই কৰিছে, আপোনাক ক'ব পাৰি আৰু দিয়কচোন। হেৰি, নিপনে কথাবোৰ
নকবলৈ কোৱা সত্ত্বেও আপুনি মোক কিয় কৈছে? আপুনি ভাড়াঘৰৰ মালিক, আপোনাক কথাবোৰ লুকাব নোৱাৰি, বুজিছে কাকতি? এনেকৈ পেঞ্চন পাব পাৰি বুলি জনা হ'লে ইমান দিনেহে মন্ত্ৰী এম এল এ পিছে পিছে ঘূৰি নাথাকিলোহেঁতেন। আচ্ছা, তাৰমানে আপুনি পেঞ্চন যে পাব সেইটো খাটাং? নিপুণেতো খাটাং বুলিয়ে কৈছে, বুজিছে কাকতি? একেবাৰে ডাঙৰ ডাঙৰ অফিচাৰ, প্ৰিন্সিপাল, টিচাৰ, ৰাইটাৰ একেবাৰে লাইন পাতি বহি আছে। প্ৰমোশ্যনৰ পৰা বটালৈকে চব দিব পাৰে বোলে, মাত্ৰ খৰচ কৰিব পাৰিলেই হ'ল। আপুনি পাছে কিমান খৰচ কৰিলে? মনে মনে কৈছিল, নিপনে ক'বলৈ মানাই কৰিছিল, 5,000। উপায়টোতো নাই, পেঞ্চনটো আমাৰ কাৰণে বৰ ডাঙৰ বস্তু, পালে বৰ সকাহ পাওঁ। আপোনাক কৈ লাভ নাই, একচুৱেলি আপোনাক যিফালে লৈ গৈছে আপুনি সেইফালেই গৈ আছে। নাই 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 নাই, প্ৰথমে ময়ো সন্দেহ কৰিছিলোঁ, পিছত মনৰ যিটো লাইন লাগি আছে সেইটো দেখিহে বিশ্বাস হ'ল। তেতিয়াহ'লে আপোনাৰ হেৰুৱা ফাইলটো নাপালেও হ'ব। পালে ভাল লাগিলহেঁতেন, সেইবোৰহে আচল বস্তু, বিচাৰিলেও নাপাওঁ। তথাপিতো ৰৈ নাথাকোঁ আৰু, কাম হ'ল যেতিয়া যোৱাই ভাল। আহা, কাম হ'ল যেতিয়া থাকি একো লাভ নাই। গুৱাহাটীখন এবাৰ চাবলৈ মন এটা আছিলে, পিছে পইচাৰো নাটনি, খৰচো বহুত বেছি, গতিকে কাম হ'ল যেতিয়া কাইলৈ যামগৈ বুলিয়ে ভাবিছোঁ। আপোনালোকে বহুত সহায় কৰিছে। সেয়েহে আমিনো আৰু কিডাল সহায় কৰিলোঁ। অৱশ্যে পেঞ্চনটো পালে বৰ ভাল লাগিব। পাম বুলিয়ে ভাবিছোঁ, কি বা হয়। ঠিক আছে, আপুনি বহক, আহোঁ। ভাল, ৰাতিপুৱাৰ পৰা তোমাক কিবা দেখা নাই, মনটো ভাল লগা নাই, কোনফালে গৈছিলা? মই মানে হেৰি, শৰতৰ প্ৰথম নিয়ৰ জাকত অকণমান তিতিবলৈ মন গ'ল, বুজিছ? বাহ, কি কবিতা কবিতা লগা তোমাৰ শব্দ, ভাল লাগে তোমাৰ এই মনটো দেখিলে, মোৰ খুব ভাল লাগে জানা। অমা, দেউতা আহিলে, আহা চাহ লৈ আহা, আহা। দেউতা অলপ বহাচোন। না না না, বহিবলৈ সময় নাই, অফিচলৈ দেৰি হৈছে। এ ৰবা না, কিমানো সময় হৈছে, অলপ বহা না। আচ্ছা, ইমান জোৰ জবস্তি বহালি যে, আহা, তাৰমানে গাঁৱলীয়া বেকৱাৰ্ড এইবিলাক শব্দৰে গালি পাৰিবৰ কাৰণে? কিনো কথাবোৰ কোৱা আৰু, মইনো বাৰু তোমালোকক গালি পাৰিব পাৰোঁনে? এটা কথা কি জানা, মোৰ কি ফিল হৈছে, তোমালোকৰ মোৰ প্ৰতি ইমান চিন্তা দেখি নহয়, মোৰ মনটো সঁচাকৈ বহুত ভাল লাগিছে। ভাল লগাব নালাগে, হে? ভাল লগাব নালাগে, আমিতো তোৰ একো ভাল চিন্তা নকৰোঁ, আমি স্বাৰ্থ হে পূৰণ কৰোঁ। কিনো কথাবোৰত লাগি থাকা আৰু, বাদ দিয়া। আচ্ছা দেউতা, আমাৰ এই মামা ককাহঁতৰ ঘৰৰ গাঁওখন বৰ ধুনীয়া ন? আৰে ধুনীয়াটো হ'বই লাগিব ন, হ'বই লাগিব, হ'বই লাগিব, কাৰণ তাৰ মানুহবোৰ বহুত ধুনীয়া। হঠাৎ তোৰ মামা ককাৰৰ গাঁওখন ভাল লগা হৈ গ'ল যে, কথাটো কি? এ কিনো কথা থাকিব আৰু, এলেংমৰা, এই এলেংমৰা শব্দটো কম ধুনীয়া নে? এই শব্দটো যেন মোৰ বহুত দিনৰ চিনাকি, এই শব্দটোৰ লগত যেন যুগ যুগান্তৰৰ পৰা মোৰ এটা সম্বন্ধ আছে। ঐ, কি ক'ব লগা আছে ডাইৰেক্টলি ক, মই কিন্তু ৰহস্যৰ গুণ পাইছোঁ, কুচটো গড়বড় হে। হেৰি মানে হেৰি, তুমি যে ছোৱালী যদি পচন্দ কৰিছিলা, মানে মই এতিয়া ভাবিছোঁ জানা, আৰে তুমি মোৰ দেউতা হয়, তোমাৰ এটা কথাক মই অমান্য কৰিব নালাগে নহয়, তোমাৰ পচন্দক মই মোৰ বুলি লোৱাটো মোৰ নিজৰ কৰ্তব্য, তোমাৰ একমাত্ৰ ল'ৰা হিচাপে মই সেইকণো দায়িত্ব পালন কৰিব নোৱাৰিম নে দেউতা? কিহৰ পচন্দ? মোৰ কোনো পচন্দ নাই। আও, তাৰমানে তই সৰুকণ্ডাৰ ছোৱালীজনীৰ কথা কৈছ? নাই নাই, মই কোনো পচন্দ কৰা নাই, মই আগতেই কৈছোঁ, এইবোৰত মই কিন্তু নোসোমাওঁ। আৰু এটা কথা, তই যে গাঁৱলীয়া বুলি হাঁহা ছোৱালীজনীক মই পচন্দ কৰাৰ কাৰণে য়েছ বুলি ক'ব খুজিছ নেকি? কিন্তু ইতিমধ্যে মই ন' বুলি কৈ দিলোঁ, বাবা, গতিকে নতুনকৈ আৰু য়েছ কৰিব নোৱাৰিম। এতিয়া মই ন' বোলাটোকে তই সন্মান কৰিব লাগিব, কাৰণ তই মোৰ একমাত্ৰ ল'ৰা। মানে কিনো এইবিলাক কথা কৈছা আৰু, তোমাৰ ফোনটো ক'ত? ফোনটো দিয়াচোন, ফোনটো দিয়া, ভিতৰত মই ফোনটো লৈ আনো নেকি, ফোন এটা কৰি চোৱা। ফোন ফোন কিয়? নহয়, তেওঁক ফোন এটা কৰি য়েছ বুলি কৈ দিওঁ। সেইটো অৱশ্যে নোহোৱা নহয়, মইতো প্ৰথমে নহ'ব বুলিয়ে ভাবিছিলোঁ, ভাগ্য ভাল নিপুণক পাই গ'লোঁ বুলিহে। হেৰা, বজাৰ তজাৰ অলপ কৰিব লাগিছিল নহয়,
গুৱাহাটীৰ পৰা গাঁৱলৈ যাম, কিবা এটা নিনিলে গাঁৱৰ মানুহক কি দুখ হবা। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে। অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটজ, ডাইনাশোক, SBI লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর 26 গ্রোথ, সাইকেল আগরবত্তি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট। জয়ন্ত দাসের নিচনা থার্ড ক্লাস কমেডি করছো, এই এবার ইয়েস এবার নো এইবিলাক করে থাকবলে আমি খেল ধেমালি পাচ্ছ নাকি? নো মানে নো, ইয়েস হওয়ার কোনো চান্সই নাই, খেলে না থাকিব। অদেতা এবার জাস্ট কই দিলে হয় ন, এবার মোর কিবাটা ভুল হয়ে গল আর কিয়া কাম মাইনা কাও, তোর মই বহুত কথা হজম করিব লাগা হয়েছে, তই দেখুন মোর পিতৃত্বক আঙুলি টুয়াইছিলি হ। আর হু, মোর এক কথা, মই তোর বিয়ার বিষয়ে একো চিন্তা নকৰো, যদি কিবা করব খুঁজছ নিজে কর, মই কিন্তু তোক সহায় সহযোগিতা নকৰো। এ কলে হব আর, এনে একেবারে ডাঙর কামটো দিছো, সরু কাম এটা জাস্ট কৰি দিব তো পারে, দে মা, মায়ে লাস্ট মোর ভরসা আর। ও মা, মা হেৰা, মালিকক কৈ থৈ আহিলো বুইছা, কাইলৈ যামগৈ বুলি। ভাল লাগিছে, কামটো যে কিবা প্ৰকাৰে হৈ গ'ল। মই জোৰকৈ ননাহেঁতেন আপুনি ক'ত আহিলহেঁতেন? সেইটো অৱশ্যে নোহোৱা নহয়, মইতো প্ৰথমে নহ'ব বুলিয়ে ভাবিছিলোঁ, ভাগ্য ভাল নিপণক পাই গ'লোঁ বুলিহে। হেৰা, বজাৰ তজাৰ অলপ কৰিব লাগিছিল নহয়, গুৱাহাটীৰ পৰা গাঁৱলৈ যাম, কিবা এটা নিনিলে গাঁৱৰ মানুহক কি দুখ হ'বা। ৰ'বচোন, বজাৰ কৰা কথা কৈছে যে, যিকেইটা পইচা আছে সেইকেইটাৰে ঘৰ গৈ পাব জানো? যিকেইটা আছে তোমাৰ হাততে আছে, মইনো কিটো জানো? 80 টকামানহে আছে। কি কথা কোৱাহে, যাবলৈকে দেখোন 300 টকাতকৈ বেছি লাগে। মই দেখোন 5000 টকা দিওঁতেই কৈছিলোঁ পইচা বেছি নাই বুলি। মইতো ইমান কাম আছে বুলি নাজানো নহয়, এতিয়া কেনেকৈ যাবা? মই কেনেকৈ চিন্তা কৰিম, আপুনিহে চিন্তা কৰিব। বৰ ডাঙৰ কথা হ'ল, হেৰা ক'ৰবাত লুকুৱাই টুকুৱাই থোৱা নাইনে? মই ক'ৰ পৰা লুকুৱাই থ'ম, আপুনিহে ইটো আহিছে 200 টকা, সিটো আহিছে 500 টকা দি আহিছিল। হেৰা, সেইকেইটা পইচাৰ কথা অনুগতে কৈ নাথাকিবাচোন, কিবা এটা হওক বুলিহে দিছিলোঁ, আগৰ কথা ভাবি লাভ নাই, এতিয়াৰ কথা ভাবা। ভাবিবলৈ কিটো আছে, ফুলিযোৰ আছে নহয়, তাকে বিক্ৰী কৰে বন্ধকত দিয়ে, কৰি যোৱাৰ খৰচটো উলিয়াও। হেৰা, চব বন্ধকত দিলাই, সেইযোৰহে আছেগৈ, সেইযোৰো বিক্ৰী কৰি দিব লাগিলে মই দিয়া গহনা তোমাৰ দেখোন একোৱেই নাথাকিব। নকৰি কি কৰিব? ৰ'বাচোন, নিপণকে কথাটো কওঁ, গাঁৱৰ ল'ৰা, গাঁৱলৈ গ'লে ঘূৰাই দিম, বেছি নহয় 500 টকামানহে লাগে, মিঠাই কেইটামান লৈ যাব পাৰিলেই হ'ল, গুৱাহাটীৰ পৰা লৈ যোৱা চিন এটাহে আৰু। সি দিব জানো? দিব দিব, মই তাক কৈ থৈছিলোঁ নহয়, ৰ'বাচোন ফোন এটা কৰোঁ। উঠোৱা নাই যে, হেৰা বৰ ব্যস্ত বুজিছা, ভাল লাগে গাঁৱৰ ল'ৰা এটা যে এনেকৈ গুৱাহাটীত প্ৰতিষ্ঠা হৈছে। উঠোৱা নাই নহয়, তাক যদি নাপায় তেতিয়া কি কৰিব? এটা কাম কৰিব লাগিব, বাঁহীকেইটাকে বন্ধ কৰি দিম, লোৱা মানুহ ওলালেই হ'ল। ৰ'বাচোন আকৌ ফোন এটা কৰোঁ। ভণ্টিৰ কাৰণে নহয়, এই মোৰ হ'ব লগা হেৰিৰ কাৰণে। অ' হেৰিৰ বাবে?
হেৰি কি কৰি আছে ইয়াত আপুনি মই কিবা বজাৰ কেইটামান কৰোঁ বুলি আহিছোঁ তাকে ক'তনো বজাৰ কৰোঁ একো ভাবিয়ে পোৱা নাই অ' দৰমহা পালে নহয় অ' তাতে পূজাৰ বতৰ আৰু ভালে হৈছে দিয়ক এইবাৰ যে সেই পূজাৰ আগতেই দৰমহাবিলাক হৈ গৈছে নহ'লেনো আৰু ক'ত সেই মাহৰ 15-20 তাৰিখলৈকে ৰৈ থাকিব লগা হয় বহুতৰ ব্লক কৰি ৰাখিছে অ' ভাগ্য ভাল আমাৰ কেইটা হ'ল অ' তাকে এই তাৰমানে পূজাৰ বজাৰ কেইটামান কৰিম বুলি ভাবিছোঁ বুজিছে তাতে আগতে আকৌ এনেকৈ বজাৰ কৰাৰ অভিজ্ঞতা নাই যে এ বিয়াৰ আগতে মোৰো নাছিল নহয় কেতিয়াবা মন গ'লে নিজৰ কাৰণে কিবা এটা লওঁ সেইটোক আৰু সেই বজাৰ বুলি নকয় এওঁক যেতিয়া মই বিয়া পাতিলোঁ মানে ভাল পালোঁ তেতিয়াহে গম পাইছোঁ মই বজাৰ কি বস্তু দোকানখনলৈ সোমাওঁহে গোটেইখিনি পইচা শেষ হৈ যায় নিজলৈ সেই গেঞ্জি এটা ল'বলৈকো নহয়গৈ পিছে আপুনি বজাৰ ক'ত ক'ত কৰিব হে পইচানো কিমান পাইছোঁ ডাঙৰ দোকানত সোমাব নোৱাৰোঁ তেনেহ'লে আপুনি ফাঁচি বজাৰলৈকে যাব পাৰে পুৰা ভিৰ হৈ আছে দেই পিছে কি কি বজাৰ কৰিব আপুনি মানে কাৰ কাৰ বাবে এ মাৰ কাৰণে দেউতাৰ কাৰণে মোৰ কাৰণে কিবা এটা আৰু আৰুতো আপোনাৰ ঘৰত কোনো নাই এতিয়াহে নাই আহিবতো অ' আপোনাৰ ভণ্টি ঘৰলৈ আহিব ন পূজাত অঁ আপুনি কৈছিল আপোনাৰ ভণ্টি এজনী আছে বুলি অঁ ককায়েক হিচাপে আৰু ভনীয়েকক পূজাত গিফ্ট এটা দিবই লাগিব অঁ মই এতিয়ালৈকে 10,000 পঠিয়ালোঁ ভণ্টিৰ কাৰণে নহয় এই মোৰ হ'ব লগা হেৰিৰ কাৰণে অ' হেৰিৰ বাবে তেতিয়াহ'লে আৰু যি টি দোকানত সোমালে নহ'ব নহয় ভাল দোকানলৈ যাব লাগিব এই হেৰি নহয় বহুত দাম হ'ব নেকি বাৰু হেৰি বৰশীত মাছটো নুঠালৈকে টোপটো অকণমান তৃপ্তিদায়ক কৰি দিবই লাগিব তাৰপাছত আৰু মাছটো উঠাৰ পাছত দিব নালাগে পিছে পাছত অকণমান সন্তুষ্ট কৰিব লাগিব আপোনাৰ হ'ব লগা হেৰি যে সেইটো জানো তথাপিও মাহঁতকো কিবা এটা দিব লাগিব বলক আপুনি চিন্তা কৰিব নালাগে আপুনি মোক বাজেটটো ক'ব মই আপোনাক মনৰ পচন্দৰ দোকানত লৈ যাম অহ বলক আপুনি আগতে বজাৰ কৰিব লাগে পূজালৈ থ'ব নালাগে নহয় নাই পূজাতহে আৰু কিবা এটা দিম বুলি ভাবিছোঁ হয় নেকি বলক বলক তেতিয়াহ'লে প্ৰথমে আপোনাৰ হেৰিৰ কাৰণে বস্তু কেইটা লৈ লওঁ বলক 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 সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর SBI লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর 26 গ্রোথ সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত